সময় 2018 চন। গুৱাহাটীৰ নিবাসী ৰঞ্জিত বৰুৱাৰ মনলৈ এটা চিন্তা আহিল, অসমৰ চাহক লৈ কিবা এটা কৰিব পাৰি নেকি। অসমৰ চাহক বিশ্বৰ দৰবাৰত চিনাকি কৰি দিয়াৰ সিদ্ধান্ত ল'লে ব্যক্তিজনে। মনতে ভাবিলে অসমৰ পৰম্পৰাগত বিভিন্ন জৈৱিক সেউজীয়া শাক পাচলিৰ দ্বাৰা চাহ প্ৰস্তুত কৰিব। শাক পাচলিৰ পৰা চাহ, কথাটো অলপ আচহুৱা যেন লাগিলেও ৰঞ্জিত বৰুৱাই মন বান্ধিলে, ব্ৰেণ্ডৰ নাম দিলে অৰমিকা টি। পোনপ্ৰথমে কলকাতা আৰু মুম্বাইত 5 বিধ চাহ মুকলি কৰিলে অৰমিকা টিয়ে। লাহে লাহে জনপ্ৰিয় হৈ পৰিল এই ব্ৰেণ্ডৰ চাহপাত। ইয়াৰ পৰৱৰ্তী পৰ্যায়ত অৰমিকা টিয়ে অসমৰ জৈৱিক শাক পাচলি আৰু ফুলৰ দ্বাৰা প্ৰস্তুত কৰিলে প্ৰায় 52 বিধকৈ চাহ। হালধি, ভেদাইলতা, ফুল, ভোট জলকীয়া আদিকে ধৰি বহুতো উপাদান লৈ প্ৰস্তুত কৰিলে চাহপাত। ভেদাইলতা চাহপাত তৈয়াৰ কৰিবলৈ ব্যৱহাৰ হ'ল ভেদাইলতা পাত, গ্ৰীণ টি, আদা, জালুক ইত্যাদিসমূহ। ভোট জলকীয়া চাহ, চাহ ঢেঁকী চাহপাত আৰু আদা নেমুৰ মিশ্ৰণেৰে প্ৰস্তুত কৰা হয়। ঠিক তেনেদৰে নীলা চাহপাতত অপৰাজিতা ফুল, গ্ৰীণ টি আৰু মৰিংগা ট্ৰিট, আছে চজিনা পাত আৰু তুলসী পাতৰ মিশ্ৰণ। উল্লেখযোগ্য যে হালধিৰ পৰা প্ৰস্তুত কৰা হৈছে চাহপাত। আদা, জালুক, ডালচেনি সকলো দি প্ৰস্তুত কৰা হৈছে এই হালধি চাহপাত। অৰমিকা টিৰ আজি ৰাজ্যৰ লগতে দেশ বিদেশত জনপ্ৰিয়। যি চাহপাত ব্যৱহাৰ কৰি বহুলোকে তৃপ্তি লাভ কৰাৰ লগতে বহু বেমাৰৰ পৰা পৰিত্ৰাণ পাইছে। বৰ্তমান অষ্ট্ৰেলিয়া, জাপান, লণ্ডন, কানাডাত মুকলি হৈছে অৰমিকা টি। নমস্কাৰ। অৰমিকা টি এটা কনচেপ্ট য'ত আমি অসমৰ চাহটো ভেলু এডিশ্যন কৰিব চেষ্টা কৰিছোঁ। অসমৰ থলুৱা চাহপাতটো বিভিন্ন ধৰণৰ আমাৰ অসমত চাহপাত বনোৱা হয়, গ্ৰীণ টি, অৰ্থডক্স, উলুং, হোৱাইট টি, ঢেঁকী চাহপাত, চিটিচি। এই চাহপাতবোৰত আমি অসমৰ লোকেল ইনগ্ৰিডিয়েণ্টছ যেনে হাৰ্বছ, স্পাইচেছ, ফ্লাৱাৰ্ছ, ফ্ৰুটছ, এইবোৰ কেনেকৈ আমি ব্লেণ্ডিং কৰি মিক্সিং কৰি এটা তাৰ নিউট্ৰিশ্যনেল ভেলু বঢ়াব পাৰোঁ, কেনেকৈ তাৰ টেষ্ট বঢ়াব পাৰোঁ, কেনেকৈ মাৰ্কেট একচেপ্টেবিলিটি বঢ়াব পাৰোঁ, এইটোৱে অৰমিকা টিৰ থ্ৰুৱেদি আমি চেষ্টা কৰিছোঁ। আৰু লগতে যিহেতু আমি চাহপাতবোৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ পৰা আমি ক্ৰয় কৰোঁ, আমি তেওঁলোকক এখন মাৰ্কেট দিবলৈ চেষ্টা কৰিছোঁ। আমি 2018 নৱেম্বৰত আৰম্ভ কৰিছিলোঁ, কেলকাতাত আৰু মুম্বাইত লঞ্চ কৰিছিলোঁ। তাৰপৰা আমি বেলেগ বেলেগ জেগাতো বস্তু প্ৰমোট কৰিছোঁ আৰু আজি 2023 চনলৈকে আমি প্ৰায় 52টা ব্ৰেণ্ডছ ভেৰাইটিৰ চাহপাত আমি লঞ্চ কৰিছোঁ। ভাল লাগে যে অসমৰ কিছুমান থলুৱা বস্তু যেতিয়া আমি পেকেজবোৰ লিখি প্ৰমোট কৰোঁ আৰু বাহিৰৰ মিডিয়াই কভাৰেজ কৰে, যেনেকৈ এই ভোট জলকীয়া চাহ যেতিয়া লিখে, ঢেঁকী চাহপাতৰ লগত ভোট জলকীয়া মিক্স কৰা হয়, এই বস্তু অসমৰ বস্তু কিছুমান প্ৰমোট হয়, ভাল লাগে। আমি ৰিচেণ্টলি আৰম্ভ কৰিলোঁ ভেদাইলতা চাহ। ভেদাইলতাটো গুণাগুণ বহুত বেছি, আমি চাহৰ লগত এটা এক্সপেৰিমেণ্টেল কৰি চাইছোঁ। আমাৰ আৰু এণ্টাৰপ্ৰেনাৰ যোনে আমাৰ ভেদাইলতা পাতটো শুকুৱাই মেলি দিছে, তেখেতৰ নাম মনোমন দাস। আৰু এই চাহপাত, ভেদাইলতা চাহপাত আনি পেলাই আমি চাহপাতৰ লগত ব্লেণ্ডিং কৰি নতুনকৈ এইটো সংযোজন কৰি আমি মাৰ্কেটত দিছোঁ। চাহপাতটো গুণাগুণটো যাতে মানুহে পায় সেইটোৱে চেষ্টা। আৰু আমি বিভিন্ন ধৰণৰ হেলথ বেনিফিটছ থকা চাহপাত, যেনেকৈ আমি মৰিংগা চাহ চজিনা পাতেৰে, টেঙামৰা চাহপাত, হালধি চাহপাত, জালুকৰ চাহপাত, বাঁহ গাজৰ চাহপাত, এনেকৈ বেলেগ বিভিন্ন ধৰণৰ চাহপাতৰ আমি যথেষ্টখিনি বস্তু কৰিছোঁ আৰু ভাল পাইছোঁ, মাৰ্কেটত ভাল ৰেছপন্স পাইছোঁ। বৰ্তমান আমি আমাৰ চাহপাত পেন ইণ্ডিয়া আমি ডিষ্ট্ৰিবিউট কৰোঁ থ্ৰু অনলাইন চেলছ, আৰু আমি 5খন দেশত আমাৰ চাহপাতটো লঞ্চ কৰিবলৈ এতিয়ালৈকে সক্ষম হৈছোঁ, সৰু সৰু কোৱান্টিটিত। কিন্তু আমাৰ তেওঁলোকৰ ৰেছপন্স এটা পাইছোঁ, আশা কৰোঁ আগলৈ আমাৰ কোৱান্টামটো বাঢ়িব, ভলিউমটো বাঢ়িব। আমি চাহপাতখিনি অষ্ট্ৰেলিয়া, জাপান, তাৰপিছত আবুধাবি, ৰিচেণ্টলি আমি লণ্ডন লঞ্চ কৰিছোঁ, এতিয়া আমি কানাডা লঞ্চ কৰিম এই মাহত, আৰু হোপফুলি নেক্সট মাহত ছিংগাপুৰত লঞ্চ হ'ব। তাৰোপৰিও আমি প্ৰায় 11খন দেশত আমি আমাৰ চাহপাতবোৰ বেলেগ বেলেগ কোৱান্টিটিত পঠিয়াওঁ, যেনেকৈ আপোনাৰ ছুইজাৰলেণ্ড, জাৰ্মানী, ফ্ৰান্স, ডুবাই, তাৰপিছত লিথুৱানিয়া, এনেকুৱা বেলেগ বেলেগ দেশত, জৰ্জিয়া, এনেকৈ পঠিয়াইছোঁ। আৰু আগন্তুক দিশত আমাৰ এই চাহপাতবোৰ যিমান ৰাইজে ভাল পাব, আমাৰ ভাবোঁ যে আমাৰ অসমৰ চাহপাতটো, ক্ষুদ্ৰ চাহ খেতিয়কৰ ডিমাণ্ডটো আৰু বাঢ়িব। আৰু ভেদাইলতা চাহপাতটো, তাৰ যেতিয়া আমি হেলথ বেনিফিটছটো কম বা ইয়াৰ যেতিয়া টেষ্টটো মানুহক দিব পাৰিম, আশা কৰোঁ এইটো চাহপাত যথেষ্টখিনি মানুহে আদৰি ল'ব।
ইয়াৰ উপৰিও কম মাত্ৰাত আমেৰিকা, ডুবাই, ছিংগাপুৰ, ফ্ৰান্স আদি দেশলৈ ৰপ্তানি কৰা হৈছে অসমৰ এই চাহপাত। 15জনকৈ কৰ্মচাৰীৰে ৰঞ্জিত বৰুৱাই চলাই গৈছে এই ব্যৱসায়। 90% মহিলা কৰ্মচাৰীয়ে অৰমিকা টিত লাভ কৰিছে সংস্থাপন। অন্যহাতেদি এমাজন, ফ্লিপকাৰ্টতো বৰ্তমান উপলব্ধ হৈছে ভোট জলকীয়াৰ লগতে অন্য উপাদানেৰে প্ৰস্তুত কৰা চাহ। মৃগাংক মোহন দত্তৰ প্ৰতিবেদন, লোকেল 18, গুৱাহাটী।